ছাত্ৰ ছাত্ৰীসকল গণিত বা মেথমেটিক্স বুলি ক'লে তোমালোকৰ কিছুমানে বৰ ভাল পোৱা ছাবজেক্টটো আৰু কিছুমানে বৰ ভয় লগা বিষয় বুলি ভাবা। মেথছৰ নাম শুনিলে হয়তো জ্বৰ উঠি আহে। যিসকলে মেথছটো ভাল পোৱা বা মেথছটো সহজ পোৱা তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো নহয়। এইটো মেথছত যিসকলে অলপ দুৰ্বল বুলি নিজকে ভাবা, মেথছটো দেখিলে ভয় লাগে, মেথছ কৰিব নোৱাৰিম, তেনেকুৱা যদি মনলৈ ভাৱ আহে সেইসকলৰ কাৰণে মই এটা নতুনকৈ ইউটিউব চেনেল আৰম্ভ কৰিবলৈ ওলাইছোঁ। বিশেষকৈ মই প্ৰথম অৱস্থাত ক্লাছ 9 আৰু 10 সেৱা হওক বা CBSE হওক সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে মই 9-10ৰ মেথমেটিক্সৰ লেচনবিলাক কমপ্লিট কৰিবলৈ চেষ্টা কৰিম। গতিকে তাৰ আগতে মই আৰম্ভ কৰাৰ আগতে তোমালোক সকলোকে মোৰ আন্তৰিক মৰম আৰু নমস্কাৰ জনালোঁ। প্ৰথমতে মই মোৰ চিনাকিটো দি ল'বলৈ বিচাৰিম। মোৰ নাম হ'ল নিৰ্মাল্য শৰ্মা। মই এজন মেথমেটিক্স টিচাৰ আৰু মোৰ এই মেথমেটিক্স শিক্ষাৰ ওপৰত মোৰ 30 বছৰতকৈ অধিক কাল মোৰ অভিজ্ঞতা আছে। মোৰ দেন 30 years এক্সপিৰিয়েঞ্চ মোৰ এই মেথমেটিক্সত আছে। গতিকে মই তোমালোকক 9-10ৰ মেথমেটিক্সৰ ক্লাছ দিবলৈ আৰম্ভ কৰিম। আজি মই এইটোত ইনট্ৰডাক্টৰী এটা ছেশ্যন। ইয়াত মই তোমালোকক আজিৰ পৰা ক্লাছটো আৰম্ভ নকৰোঁ। প্ৰথম মই মোৰ নিজৰ চিনাকি দিলোঁ। তাৰপিছত এতিয়া মেথছটো আমি কেনেকৈ কৰিলে আমাৰ কাৰণে মেথছটো ইজি হ'ব, আমি মেথছ কি ধৰণে মেথছ কৰিবলৈ আগবাঢ়ি গ'লে আমি 90 বা 90 ওপৰত পাৰ্চেণ্টেজ পাব পাৰোঁ, তাকে মই তোমালোকক কেইটামান টিপছ দিবলৈ বিচাৰিম। প্ৰথমতে মই টিপছ দিয়াৰ আগত তোমালোকক মই ক'বলৈ বিচাৰিম যে পৃথিৱীত অসম্ভৱ বুলিবলৈ একো নাই। যিসকলে মেথছটো দুৰ্বল বুলি হৈছে, মেথছৰ নাম শুনিলেই গাত জ্বৰ উঠে, সেইসকলে মেথছটো তেওঁলোকৰ কাৰণে অসম্ভৱ বুলি যদি ভাবি আছা, ভুল ভাবি আছা। তোমালোকে এটা কথা নিশ্চয় জানা, হয়তো আগতেও শুনিছা যে নথিং ইজ ইম্পচিবল। दुनिया में नामुमकिन कुछ भी नहीं है। हर नामुमकिन को मुमकिन में बदल सकते हो। हर इम्पॉसिबल को हम पॉसिबल कर सकते हैं। वी कैन मेक पॉसिबल ऑफ एवरी इम्पॉसिबल। सो তোমালোকে প্ৰথম কথা মেথছ ছাবজেক্টটোৰ প্ৰতি যদি ভয় ভাৱ আছে, সেই ভয় ভাৱটো আজিৰ পৰা আঁতৰাই দিয়া মই আঁতৰাবলৈ চেষ্টা কৰিম। তোমালোকক মই খুব সহজ ভাষাত, যিবোৰ আজিলৈকে হয়তো মেথছ কোনেও বুজোৱা নাই, যিবোৰ ভাষাত বা যি ধৰণে তোমালোকক মেথছটো বুজালে তোমালোকে আটাইতকৈ দুৰ্বল ষ্টুডেণ্টেও বুজিবলৈ সহজ হ'ব, মই সেই ধৰণে তোমালোকক বুজাবলৈ চেষ্টা কৰিম। তাৰ আগতে তোমালোকে দুটা কথা মই তোমালোকক ক'বলৈ বিচাৰিছোঁ। তোমালোকে নিজেই অলপ উচ্চ স্বৰত ক'বলৈ চেষ্টা কৰিবা যে আই লাভ মেথমেটিক্স। মই গণিত ভাল পাওঁ। মই গণিত ভাল পাওঁ। অলপ নিম্ন স্বৰে নহয়, ঘৰৰ সকলোৱে শুনাকৈ ডাঙৰ ডাঙৰ মাতেৰে ক'বলৈ চেষ্টা কৰিবা। প্ৰথম অৱস্থাত ক'বলৈ হয়তো লাজ লাগিব পাৰে, কিন্তু সেই লাজ ভাৱটো মনৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিবা। আৰু এটা বাক্য ক'বলৈ চেষ্টা কৰিবা যে মেথছ ইজ ইজি ফৰ মি। মেথছটো মোৰ বাবে বহুত সহজ, বহুতেই সহজ। মেথছ ইজ ভেৰি মাছ ইজি ফৰ মি। এই দুটা কথা তোমালোকে সদায় আওৰাবা। গণিত কৰাৰ আগত পাৰিলে তোমালোকৰ পঢ়া টেবুলৰ সন্মুখত ডাঙৰ ডাঙৰ আখৰেৰে লিখি থ'বা যে আই লাভ মেথমেটিক্স। মেথমেটিক্স ইজ ভেৰি মাছ ইজি ফৰ মি এণ্ড নাথিং ইজ ইম্পচিবল। এই বাক্যকেইটা লিখি সদায় অলপ উচ্চ স্বৰে মাতিবলৈ চেষ্টা কৰিবা। এতিয়া আমি আহিম, আমি মেথছ কি ধৰণে কৰোঁ। ধৰি লোৱা হ'ল তোমাৰ সন্মুখত তুমি মেথছৰ কিতাপখন লৈ লৈছা,
এটা মেথছৰ কুৱেশ্যন উলিয়াই লৈছা কোনোবা এটা চেপ্টাৰৰ পৰা এতিয়া সেই চেপ্টাৰটোৰ সেই কুৱেশ্যনটোৰ আমি সলিউশ্যন কৰিব লাগে আমি এটা সলিউশ্যনটো কৰিবলৈ আমি কি ধৰণে আগবাঢ়ি যাব লাগিব কুৱেশ্যনটো আগবাঢ়ি সলিউশ্যন আগবাঢ়ি যাবলৈ হ'লে প্ৰথম অৱস্থাত তুমি কুৱেশ্যনটো পঢ়িব লাগিব মানে খুব অন্তৰকৰণে পঢ়িব লাগিব একদম সিৰিয়াছলি পঢ়িব লাগিব কেয়াৰফুলি পঢ়িব লাগিব যাতে কুৱেশ্যনটোত থকা গোটেই বিষয়বস্তুটো তোমাৰ আয়ত্তলৈ আহে কুৱেশ্যনটো তুমি ভাল ধৰণে বুজি পাব লাগিব কুৱেশ্যনটোত কি কথা কোৱা হৈছে কুৱেশ্যনটোত তোমাৰ পৰা কি বিচাৰিছে তোমাৰ পৰা বিচৰা উত্তৰটো পাবৰ কাৰণে কুৱেশ্যনটোত কিছুমান ডাটা দিয়া থাকিব এই ডাটাকেইটা দিয়া আছে সেই ডাটাকেইটাৰ বিষয়ে তোমালোকে গুৰুত্ব দিব লাগিব প্ৰথমতে তোমালোকে ডাটাকেইটা লিখি ল'বা যে গিভেন কুৱেশ্যনত গিভেন কিছুমান মেটাৰ থাকিব আৰু কুৱেশ্যনটো যদি ৱৰ্ড প্ৰব্লেম হয় যেনিবা অকণ দীঘলীয়া কেইবাটাও বাক্যৰ যেনিবা এটা প্ৰশ্ন হয় তোমালোকে পেইনটো হাতত লৈ ল'বা কুৱেশ্যনটো পঢ়োঁতে কুৱেশ্যনটোত মূল যিকেইটা শব্দ আছে মেইন যিকেইটা ৱৰ্ড আছে তাৰ তলত আণ্ডাৰলাইন কৰি দিবা যাতে সেইকেইটা শব্দৰ ওপৰত তোমালোকে বিশেষ গুৰুত্ব দি কুৱেশ্যনটোৰ সলিউশ্যন কৰিবলৈ আগবাঢ়িব লাগিব প্ৰথমতে তোমালোকে কি কৰিব লাগিব কুৱেশ্যনটো খুব মনোযোগেৰে পঢ়ি কুৱেশ্যনটো বুজি পাব লাগিব তোমাক কি প্ৰশ্ন সোধা হৈছে আৰু তোমাক সোধা প্ৰশ্নটোৰ উত্তৰ দিবৰ কাৰণে তুমি কুৱেশ্যনটোত যদি মন কৰা দেখিবা তাত তোমালোকক কেইটামান ইনফৰ্মেশ্যন দিয়া আছে সেই ইনফৰ্মেশ্যনকেইটা তোমালোকে প্ৰথমতে তোমাৰ আনচাৰ শ্বীটত নোট ডাউন কৰি ল'বা যে গিভেন সে তোমালোকক যেনিবা এটা ত্ৰিভুজৰে কালি উলিয়াবলৈ দিলে ত্ৰিভুজৰ কালি উলিয়াবলৈ দিলে তোমাক ভূমিৰ বা বেছ আৰু হাইট তাৰ মেজাৰ দিয়া থাকিব সেইকেইটা নোট কৰি ল'বা যেনিবা তোমাক ছাৰফেচ এৰিয়া এণ্ড ভলিউমছ লেচনটোৰ কিবা এটা ধৰা চিলিণ্ডাৰৰ মানে যাক আমি চুঙা বা বেলন বুলি কওঁ অসমীয়াত তাৰ ব্যাসাৰ্ধ বা আৰু উচ্চতা দিয়া থাকিলে তোমাক হয়তো তাৰ আয়তন মানে ভলিউম ফাইণ্ড আউট কৰিবলৈ দিব পাৰে অথবা তোমাক বক্ৰপৃষ্ঠকালি মানে কাৰ্ভ ছাৰ্ফেচ এৰিয়া উলিয়াবলৈ দিব পাৰে হয়তো তোমাক টোটেল ছাৰ্ফেচ এৰিয়া মুঠ পৃষ্ঠকালি উলিয়াবলৈ দিব পাৰে গতিকে যিকেইটা তোমাক জোখ মাখ দিলে সেইকেইটা তোমালোকে লিখি ল'বা তাৰপিছত তোমালোকে চাবা যে তোমাৰ এই প্ৰশ্নটোৰ সমাধান কৰিবলৈ যিটো প্ৰশ্ন তোমাক সোধা হৈছে তাৰ কাৰণে তোমাক কিবা এটা ফৰ্মুলা তুমি জনাটো প্ৰয়োজন যেনিবা তোমাক চিলিণ্ডাৰৰ কাৰ্ভ ছাৰ্ফেচ উলিয়াবলৈ দিলে তেতিয়াহ'লে তুমি কাৰ্ভ ছাৰ্ফেচ এৰিয়াৰ ফৰ্মুলা জানিব লাগিব যদি ভলিউম মানে আয়তন উলিয়াবলৈ দিলে তেতিয়া তুমি আয়তনৰ ফৰ্মুলা জানিব লাগিব ক্লাছ 10ৰ ষ্টুডেণ্টে ইতিমধ্যে 9ত এইখিনি শিকি আহিছে গতিকে সেই ফৰ্মুলাকেইটা তোমালোকে জানিব লাগিব বা তোমাক এলজেব্ৰাৰ কিবা কুৱেশ্যন দিলে তুমি এলজেব্ৰাৰ সূত্ৰবিলাক জানিব লাগিব ফৰ্মুলা a+b² পৰা আৰম্ভ কৰি ক্লাছ 9ত যিমানখিনি এলজেব্ৰাৰ সূত্ৰ আছে a³ + b³ a³ - b³ a³ + b³ + c³ - 3abc এনেকুৱা যিবিলাক সূত্ৰ পাই আহিছিলা এই সূত্ৰবোৰ তোমালোকৰ সন্মুখত তোমাৰ থাকিব লাগিব আৰু যদি কেনেবাকৈ এই সূত্ৰকেইটা মনত নাই কোনো কথা নাই সূত্ৰকেইটা তোমালোকে এখন বেলেগ ছেপাৰেট নোটবুকত তোমালোকে নোট ডাউন কৰি ৰাখিবা আৰু সময়ে তোমালোকৰ সেইখিনি প্ৰয়োজন হ'ব যদি মুখস্থ কৰাৰ প্ৰয়োজন নাই সেইবোৰ তোমালোকে যেতিয়া ব্যৱহাৰ কৰিবা সেইবোৰ নিজে মনত থাকি যোৱা বস্তু গতিকে তোমালোকে এই সূত্ৰকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিবা তাৰ কাৰণে তোমালোকে মনত ৰাখিবৰ কাৰণে কি কৰিব লাগিব তোমালোকে ঘৰত পুৰণা কেলেণ্ডাৰ আছে কেলেণ্ডাৰৰ বেক চাইডে তোমালোকে কালাৰ পেইন দি প্ৰতিটো ফৰ্মুলা লিখি ল'বা লিখি লৈ তোমালোকৰ পঢ়াৰ টেবুলৰ সন্মুখত ৰাখিবা যেতিয়া টেবুললৈ যোৱা তেতিয়া ফৰ্মুলাবিলাক চাবা তুমি কুৱেশ্যনটোৰ সলিউশ্যনলৈ আমি আকৌ আহোঁ তুমি এতিয়া সূত্ৰটো তুমি কোনটো সূত্ৰ ব্যৱহাৰ কৰিব লাগিব ইতিমধ্যে তুমি ভাবি গুণি উলিয়ালা যে মই এইটো প্ৰশ্নৰ সমাধান কৰিবলৈ মই এইটো সূত্ৰ জানিব লাগিব সূত্ৰটো মনত পৰিল তোমাৰ তুমি সূত্ৰটো লিখি ল'লা যেনিবা তোমাক আয়তন উলিয়াবলৈ দিছে তুমি লিখি ল'লা যে দিয়া আছে বা গিভেন ৰেডিয়াছ অফ চিলিণ্ডাৰ অৰ্থাৎ বেলনৰ ব্যাসাৰ্ধ
সমান যিটো জোখমাক দিয়ে সেইটো লিখিলা। তাৰপিছত তুমি লিখিলা হাইট অফ দ্য চিলিণ্ডাৰ অৰ্থাৎ বেলনৰ উচ্চতা সমান তাত যিটো জোখমাক দিয়া আছে লিখিলা। তাৰপিছত যেনিবা তোমাক আয়তন উলিয়াবলৈ দিলে তুমি লিখিবা বেলনৰ আয়তন সমান চিন দিলা, সূত্ৰটো লিখিলা। সূত্ৰটো ধৰা আয়তনৰ সূত্ৰটো আছে পাই আৰ স্কোৱাৰ এইচ। পাইটো হ'ল তোমাৰ পাই ভেলু কেতিয়াবা তোমাক কুৱেশ্যনটো দি দিয়া থাকে, যদি দি দিয়ে তোমাক 3.14 দিব, আৰু যদি দিয়া নাথাকে তেতিয়া তুমি এইটো 7/22 ধৰিবা। তাৰপিছত ব্যাসাৰ্ধৰ জোখটো লিখিলা। তাৰপিছত তুমি উচ্চতাৰ জোখটো লিখিলা। তেনেকৈ তুমি তাৰপিছত আহিলে কেলকুলেশ্যনবিলাক তোমালোকে খুব সহজতে কৰিবলৈ শিকি আহিছা আগত, আৰু কেলকুলেশ্যনটো যিমান পাৰা শুদ্ধকৈ কৰিবলৈ চেষ্টা কৰিবা। গতিকে তোমালোকৰ এইধৰণে কৰি আগবাঢ়ি যাবা। তাৰপিছত তোমালোকে যিমান পাৰা মেথছটো ইজি কৰিবৰ কাৰণে তোমালোকে মেক্সিমাম টাইম মেথছৰ কাৰণে দিব লাগিব, আৰু তোমাৰ পঢ়াৰ ৰুটিনত প্ৰতিদিনাই তুমি মিনিমাম এঘণ্টা বা মোৰ দেন 1 আৱাৰ মিনিমামটো এঘণ্টা ডেইলি কৰিবই লাগিব প্ৰেক্টিছ। তুমি এটা লেচন শেষ নোহোৱালৈকে দ্বিতীয় লেচনটোলৈ আগবাঢ়ি নাযাবা, আৰু লেচন এটা কৰাৰ আগত সেই লেচনটোৰ বিষয়ে তাত যিখিনি তথ্য দিয়া থাকিব সেই পাতনি বুলি যিখিনি থাকে সেইখিনি পঢ়িব লাগিব, বা তোমালোকৰ ক্লাছতো টিচাৰে বুজাই দিব, বা মই যেতিয়া ক্লাছ আৰম্ভ কৰিম তেতিয়া মই তোমাক লেচনটো আৰম্ভ কৰাৰ আগত সেই লেচনটোৰ লগত জড়িত সকলোখিনি কনচেপ্ট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। যেতিয়া আমাৰ কনচেপ্ট ক্লিয়াৰ হ'ব তাৰপিছত আমি এক্সাৰচাইজলৈ আগবাঢ়ি যাম। আৰু তোমালোকৰ মেথছটো ইজি কৰিবৰ কাৰণে আৰু এটা টিপছ হ'ল তোমালোকে লেচনটো প্ৰথমতে তাত এক্সাৰচাইজ আৰম্ভ হোৱাৰ আগত যিখিনি কথা থাকে অলপ নিজে পঢ়ি ল'বা। তাৰপিছত প্ৰতিটো লেচনৰ এক্সাৰচাইজ আৰম্ভ হোৱাৰ আগত তাত কিছুমান উদাহৰণত চলিউশ্যন কৰি দিয়া থাকে, সেই চলিউশ্যনবোৰ নিজেই চাই পেলাই বা নিজেই কৰিবলৈ প্ৰেক্টিছ কৰিবা। নিজেই কিন্তু হাতে কামে কৰিবই লাগিব। যেতিয়া মেথছৰ কিতাপখন উলিয়াই লোৱা তেতিয়া লগে লগে পেন আৰু নোটবুক উলিয়াই ল'বা, লগে লগে কৰি যাবা। যদি তুমি কুৱেশ্যনটো নিজেই কৰিবলৈ অসুবিধা পাইছা তেতিয়াহ'লে তাত উদাহৰণত যি ধৰণে কৰি দিয়া থাকে এবাৰ চাই ল'বা। যেতিয়া উদাহৰণটো তুমি চাবা প্ৰতিটো ষ্টেপ তুমি চাবা। কুৱেশ্যনটোৰ তুমি ছেকেণ্ড ষ্টেপটো যেতিয়া চাবা ছেকেণ্ড ষ্টেপটো নুবুজালৈকে থাৰ্ড ষ্টেপটো নাচাবা। ঠিক তেনেকৈ ফ'ৰ্থ ষ্টেপটো যেতিয়া চাবা তেতিয়া থাৰ্ড ষ্টেপটো কেনেকৈ চলিউশ্যন কৰিলে সেইটো চোৱাৰ পিছতে ফ'ৰ্থ ষ্টেপটো চাবা। এইধৰণে যদি আগবাঢ়ি যোৱা তোমালোকে মেথছটো তোমালোকৰ কাৰণে বহুত এটা ইজি ছাবজেক্ট হ'ব। তোমালোকে ইজিলি মোৰ দেন 90% তোমালোকে কেৰি কৰিবলৈ সহজ হৈ যাব। আৰু তোমালোকৰ গোটেই বস্তুটো নিৰ্ভৰ কৰিছে প্ৰেক্টিছৰ ওপৰত। তোমালোকে যিমান পাৰা সিমান কুৱেশ্যন প্ৰেক্টিছ কৰিব লাগিব, প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন প্ৰেক্টিছ কৰিব লাগিব। ক্লাছ 9লৈকে থাকোঁতে তোমালোকে গোটেই আনচাৰ শ্বীট স্কুলতে চেক কৰিছিলে, কিন্তু ক্লাছ 10 পোৱাৰ লগে লগে তোমালোকৰ বৰ্ডৰ এক্সাম, বৰ্ডে কুৱেশ্যন পেপাৰ তোমালোকৰ আনচাৰ শ্বীট চেক কৰিব। গতিকে তোমালোকে সেইধৰণে আগবাঢ়িব লাগিব। তোমালোকে আৰু ভাল মাৰ্কছ পাবলৈ হ'লে তোমালোকে বৰ্তমান NCERT বুক ফ'ল' কৰিলে ছাফিচিয়েণ্ট। আৰু যদি বোলে মেথছত মই আৰু অলপ বেছি কৰিবলৈ বিচাৰোঁ তেন্তে তোমালোকে আৰ্টিষ্টৰ পৰা কৰিব পাৰা, কিন্তু ফাৰ্ষ্ট টাইম তোমালোকে নিজৰ কোৰ্চৰ যিখন NCERT বুক আছে সেইখন আগত কমপ্লিট কৰিবা। এটা কুৱেশ্যনো নেৰিবা, তাৰ এক্সাম্পলৰ কুৱেশ্যনখিনিও কৰিবা, নিজে নিজে চলিউশ্যন কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছত এক্সাৰচাইজৰ কুৱেশ্যন কৰিবা। গতিকে কোনো কুৱেশ্যন তোমালোকলৈ টান হ'ব বুলি মই অনুভৱ নকৰোঁ। তোমালোকে খালী ফৰ্মুলা আৰু জিঅ'মেট্ৰিৰ ক্ষেত্ৰত যিখিনি থিয়ৰিম আছে, উপপাদ্য আছে, সেই থিয়ৰিমকেইটা সম্পূৰ্ণ মনত ৰাখিবলৈ চেষ্টা কৰিবা। ক্লাছ 10ৰ কাৰণে 9ৰ জিঅ'মেট্ৰিৰ থিয়ৰিম আৰু এলজেব্ৰাৰ ফৰ্মুলা সম্পূৰ্ণ জানিলেহে তোমালোকৰ 10ৰ কিন্তু মেথছটো ইজি হ'ব। আৰু কম্পেৰেটিভলি 9ৰ মেথছখনতকৈ 10ৰ মেথছখন বহু গুণেই সহজ। 10ৰ মেথছখন তোমালোকে তুলনামূলকভাৱে বহুত বেছি সহজ পাবা। গতিকে টান বুলি ভয় খাই থকা কোনো প্ৰয়োজনেই নাই। আৰু যিখিনি ষ্টুডেণ্ট 9ত আছা তেওঁলোকক মই ক'বলৈ বিচাৰিম 8লৈকে তোমালোকে 6ৰ পৰা 8লৈকে যিমানখিনি মেথছৰ লগত জড়িত কথা শিকিলা, যিমানখিনি মেথছৰ লগত জড়িত জ্ঞান পালা, সেইখিনি পুনৰ এবাৰ আলোচনা কৰি মনত ৰাখিবলৈ চেষ্টা কৰিবা। তেতিয়াহে তোমালোকৰ 9ৰ মেথছটো উজু হ'ব। আৰু 9ৰ মেথছটো উজু হ'লেহে 10ৰ মেথছটো
তোমালোকৰ বাবে আৰু উজু হ'ব। গতিকে মই আজিলৈ তোমাক ইমান ইয়াতকৈ আৰু বেছি নকওঁ। মই নেক্সট ক্লাছত তোমালোকৰ 9 আৰু 10ৰ এটা লেচন দিবলৈ চেষ্টা কৰিম। কিন্তু মই এক্সাৰচাইজ কৰাৰ আগত সেই লেচনটোৰ সম্পৰ্কত আমি যিখিনি বিষয়বস্তুৰ বিষয়ে আমি জানিব লাগিব, সেই বিষয়বস্তুটো আমি সম্পূৰ্ণভাৱে আয়ত্ত কৰিবলৈ চেষ্টা কৰিম। আৰু মই ভাবোঁ তোমালোকে যদি মোৰ লগত কোঅপাৰেট কৰা, সহযোগ কৰা, মই যিধৰণে ডাইৰেকশ্যন দিওঁ সেইধৰণে যদি আগবাঢ়ি যাবলৈ চেষ্টা কৰা, তোমালোকৰ বাবে মেথছটো একদম সহজ বিষয় এটা হৈ পৰিব। আৰু মেথছটো মই এইকাৰণেই সহজ বুলি তোমালোকক কৈছোঁ, কাৰণ তোমালোকে যদি লক্ষ্য কৰা মেট্ৰিকৰ যেতিয়া ৰিজাল্ট দিয়াত তোমালোকে চাবা তোমালোকৰ আটাইকেইটা বিষয়ৰ ভিতৰত মেথছতে 100ৰ ভিতৰত 100 পোৱা ষ্টুডেণ্টৰ সংখ্যা অধিক থাকে। যদি সহজ নহ'লেহেঁতেন 100ৰ ভিতৰত 100 কেনেকৈ পালেহেঁতেন এবাৰ ভাবি চাবাচোন। গতিকে 100ৰ ভিতৰত 100 পাবলৈ মেথছ ছাবজেক্টটোৱে একমাত্ৰ ছাবজেক্ট যিটো ছাবজেক্টত 100 আউট অফ 100 কেৰি কৰিব পৰা যায়। আজিলৈ মই ইমানতে সামৰিম। ধন্যবাদ। তোমালোকক পিছৰ লেচনটো মই যেতিয়া দিম তোমালোকে নিশ্চয় চাবলৈ পাৰিবা। গতিকে পিছৰ লেচনটোৰ কাৰণে অপেক্ষা কৰা। মই অতি সোনকালেই কাইলৈৰ ভিতৰত মই ছেকেণ্ড তোমালোকক ছেশ্যনটো আৰম্ভ কৰিম। ধন্যবাদ। আজিলৈ শুভৰাত্ৰি।